গুড মর্নিং গাইজ, আজি বহুত দিনৰ মূৰত আৰু এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ তিনিচুকীয়া। তিনিচুকীয়া গৈ আছোঁ আমি অসমীয়া ছবি লোকেল উৎপাত চাবলৈ। এফালে মোৰ লগত আহিছে দীপক, আৰু এফালে প্ৰিয়াংশু গগৈ। আৰু এতিয়া বৰ্তমান আমি লিডু গুৱাহাটী ইণ্টাৰচিটি যাম, তো যাব লাগিব টমটমত। বেছি সময় নাই, চ' চবৰে টমটমত যাওঁ। তো বলক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। প্ৰায় আমাৰ ৰুমৰ পৰা 3 কিলোমিটাৰ হয় ষ্টেচনলৈ, চ'ত আমি টমটমত উঠি ল'লোঁ। আৰু তাৰ আগত যাব লাগিব, ট্ৰেইন আছে 10:48। ত' দুলীয়াজান ষ্টেচন, আৰু তাৰ ভিতৰত প্লেটফৰ্মত যাব লাগিব। গৈছোঁ, ট্ৰেইন পোৱাহি নাই, চাইছিলোঁ নামৰূপ পাইছেহি। ত' বলক। আৰু আজি আমাৰ লগত যাব দীপু। দীপুলৈ দীপু বৰ্তমান আহি পোৱাহি নাই ষ্টেচন, সি ষ্টেচনত লগ কৰিম বুলি কৈছিলে, ত' পোৱাহি নাই। এইটোৱে হ'ল দুলীয়াজান ষ্টেচন। হ'ল দীপু, আজি লোকেল উৎপাত চাব যাবা ন? কেনেকুৱা এক্সাইটমেণ্ট, কেনেকুৱা? একদম হাই হাই নি এক্সাইটমেণ্ট। কি খাইলা? এতিয়া 10 বাজিলে, অ 11 বাজিলে, 10:44 হ'ল, 11 বাজিলে, কিন্তু শুই উঠি ব্ৰাছ কৰি আহিছে। কেনেকুৱা ৰাতিপুৱা দেৰিকে হয় ন অলপ? অ কালি ছেটাৰডে, তো ঠিকে আছে। আহি গ'ল আৰু উঠিলো লিডু গুৱাহাটী ইণ্টাৰচিটি। ফালে বহি ল'লে দীপু, এইকেইটা বহি আছে, বেছি সময় লাগে পামগে আৰু। আৰু আজি আমি মুভি চাম গেলেৰিয়াত, কেটিচি মলৰ ভিতৰত আছে। পাই গলো কেটিচি মল, আৰু ইয়াত বজাৰ বহি আছে, ত' ভিতৰত যাওঁ, টিকেট কাটিব লাগিব। ভিতৰত গৈ আছো, বৰ্তমান কাটি লৈছোঁ টিকেট। ইয়াত প্লেটিনামত 240 লৈছে পাৰ পাৰ্চন, ত' যাব লাগিব, ওপৰত যাব লাগিব চাগে। চাই কাটি ল'লোঁ, আৰু এতিয়া আহিলোঁ, ATMত পইচা নাই, চ' উলিয়াই লওঁ, এনেকৈ উলিয়াই দিলে। ত' এতিয়া তাৰপিছত বজাৰ কৰিব লাগিব, কিবা কিবা বজাৰ কৰি লওঁ, তাৰপিছত 500 টকা দীপুৱে উলিয়াই দিছে, মানে দিয়া নাই। তাৰপিছত বজাৰ কৰি লওঁ, তাৰপিছত কৰি যাম। এতিয়া আমি এটা আমুল কোল খাই ল'লোঁ, আৰু 12:33 হৈছে, ভিতৰত বহি থাকোঁ অলপ, তাত বহিবলৈ জেগা আছে, ত' বহি থাকোঁ। এটা 10:00 পৰা আমাৰ শ্ব' আছে, ত' চাব লাগিব এটা 10:00 পৰা লোকেল উৎপাত। আৰু ভিতৰত বৰ্তমান দৰ্জা খুলি দিছে, আৰু ভিতৰত যাব লাগে, অঁ ফটো সোমাই লওঁ ৰ'ব। ইমান ছিটত বহি ল'লোঁ, আৰু ষ্টাৰ্ট হোৱা নাই, এইখন হ'ল স্ক্ৰীণখন। মানুহ প্ৰায় ফুল হৈছে আৰু। বৰ্তমান লোকেল উৎপাত শেষ হ'ল, মানুহবোৰ চব ওলাইছে, আমি আছো ওপৰত, চ' ইমান লাগিলে। অকণমান মুভি চাই ওলালোঁ, আৰু এখন খুব ধুনীয়া মুভি হৈছে, ফুল কমেডি, ঘূৰা কমেডি হৈছে মানে। আৰু ইহঁতৰ ৰিভিউ লৈ আছোঁ, আৰু এতিয়া কিবা এটা খাই লওঁ, খাই লৈ আৰু কিবা কিবি বজাৰ কৰিব আছে কৰি লওঁ, খাই থাকক। তোৰ কেনেকুৱা? বৰ্তমান আমি পেট পূজা কৰি ওলালোঁ, আৰু দীপক কেনেকুৱা লাগিলে আজি মুভি চাই? এইটো কোৱা কেনেকুৱা লাগে? বৰ্তমান খাইব ওলালোঁ, আৰু এতিয়া গৈ আছোঁ মোবাইল ভাল কৰিব আছে পিয়ানটোৰ, ত' মিকি মোবাইল গৈ আছোঁ। ত' বৰ্তমান আহি চাই আছোঁ মোবাইল দোকানত, দেৱৰ মোবাইলৰ দাম উঠি আছে, ত' আৰু বেছি মানে ট্ৰেইনো আছে 5টা বজাত, ত' ৰুম যাব লাগিব। তিনিচুকীয়াত দীপকে কিনি লৈছে ৰেইনকোট লৈছে দীপকে,
Selamat tinggal, lalu dia rumah lo jam, lalu kemarin terus di,